2020-21 বিত্তীয় বৰ্ষত গ্ৰাম্য অৰ্থনীতিৰ অধিক মূল্যায়নৰ লগতে মহিলা সবলীকৰণৰ উদ্দেশ্য আগত ৰাখি কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ পশুধন আৰু পশুপালন বিভাগৰ কাৰ্যবাহী সদস্য তৰেন্দ্ৰ ব্ৰহ্মৰ বিশেষ তৎপৰতাত জিলাখনৰ বিভিন্ন সমষ্টিত যোৱা 26 ছেপ্টেম্বৰৰ পৰা একে লেঠাৰিয়ে ফুলনি হাঁহ প্ৰজনন পাম আৰু প্ৰদৰ্শন গোটৰ উদ্যোগত অনুষ্ঠিত হাঁহ পালন সম্পৰ্কীয় সজাগতা সভা আৰু প্ৰশিক্ষণ কাৰ্যসূচীৰ অংশ হিচাপে 30 ছেপ্টেম্বৰ বৃহস্পতিবাৰে পুৱাৰ ভাগত কৰকান্থি সমষ্টিৰ মহিলা আত্মসহায়ক গোটৰ মাজত ফুলনি হাঁহ প্ৰজনন পাম আৰু প্ৰদৰ্শন গোটৰ কাৰ্যালয়ত প্ৰথমখন সভা আৰু প্ৰশিক্ষণ অনুষ্ঠিত হয়। লগতে প্ৰশিক্ষণত অংশগ্ৰহণ কৰা মহিলাসকলক উন্নত প্ৰজাতিৰ ইণ্ডিয়ান ৰাণাৰ হাঁহৰ পোৱালি বিতৰণ কৰা হয়। বিয়লিৰ ভাগত হাওৰাঘাট সমষ্টিৰ সোণপুৰা বুনিয়াদী বিদ্যালয় প্ৰাংগণত দ্বিতীয়খন সজাগতা সভা আৰু প্ৰশিক্ষণ কাৰ্যসূচী সম্পন্ন কৰা হয়। অনুষ্ঠানত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ স্বাস্থ্য দপ্তৰৰ কাৰ্যবাহী সদস্য তথা হাওৰাঘাট সমষ্টিৰ জনপ্ৰতিনিধি খনসিং ৰংপি মুখ্য অতিথি হিচাপে উপস্থিত থাকে। লগতে হাওৰাঘাট VDC-ৰ অধ্যক্ষ যীশু কুৱেম্প্ৰাই উপস্থিত থাকে। সমল ব্যক্তি হিচাপে ফুলনি হাঁহ প্ৰজনন পাম আৰু প্ৰদৰ্শন গোটৰ প্ৰবন্ধক ডাক্তৰ লনি দত্ত আৰু চামেলাংছ উন্নয়ন খণ্ডৰ BBO ডাক্তৰ ৰুকাসেন টেৰাঙে হাঁহ পালনৰ প্ৰশিক্ষণ প্ৰদান কৰে। সজাগতা সভা আৰু প্ৰশিক্ষণৰ অন্তত ফুলনি হাঁহ প্ৰজনন পাম আৰু প্ৰদৰ্শন গোটৰ তৰফৰ পৰা অংশগ্ৰহণ কৰা মহিলাসকলৰ মাজত উন্নত প্ৰজাতিৰ ইণ্ডিয়ান ৰাণাৰ হাঁহৰ পোৱালি বিতৰণ কৰা হয়। কাৰ্বি আংলঙৰ পৰা ৰবিন বৰুৱাৰ ৰিপৰ্ট, অসম টুডে।